পাঁচ লাখ পঁচপন্ন হাজাৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ নিৰ্মাণ কৰি ইয়াৰ আগতেও আমি কিমান ঘৰ দিছিলোঁ তিনি লাখ ঘৰ আমি শংকৰদেৱ কলাক্ষেত্ৰত দিছিলোঁ অৰ্থাৎ দুটা বছৰৰ ভিতৰত ন লাখ লোকক আমি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ নিৰ্মাণ কৰি দিব পাৰিছিলোঁ আৰু তেনে এক সোণালী খন প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ হাতেদি এই পাঁচ লাখ পঁচপন্ন হাজাৰ হিতাধিকাৰীয়ে ঘৰ পাব ই আমাৰ বাবে এটা গৌৰৱৰ কথা মেলেং মেটেলীত অনুষ্ঠিত হোৱা সেই ক্ষণটো প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ বৰ্তমানলৈকে নিৰ্বাচিত বা বিভিন্ন সময়ত ঘৰ পোৱা বিশ লাখ আৱাসীয়ে ভাৰ্চুৱেলী একো একোটা স্থানত সমবেত হৈ পঞ্চায়তত সমবেত হৈ উপভোগ কৰিব সেই দিনটোত দহ হাজাৰ লাখপতি বাইদেউ উপস্থিত থাকিব আৰু অসমৰ লাখপতি বাইদেউৰ ওপৰত আমি এখন বুকলেট কৰিছোঁ সেই বুকলেটখনত তেওঁলোকৰ জীৱনৰ সঁচা কাহিনীবোৰ থাকিব সেই বুকলেটখনো প্ৰধানমন্ত্ৰী ডাঙৰীয়াই শুভ উদ্বোধন কৰিব আৰু স্বাভাৱিকভাৱে অসমৰ চল্লিছ লাখ আত্মসহায়ক গোটৰ সদস্যাসকলেও এই অনুষ্ঠান পঞ্চায়তত সমবেত হৈ উপভোগ কৰিব আমি দেখা পাইছোঁ বা আমি যিটো অনুমান কৰিছোঁ আমাৰ পাৰ্টীৰ কাৰ্যকৰ্তা বা পাৰ্টীৰ যিটো ছিষ্টেম তাক বাদ দিওঁ ষাঠি লাখ হিতাধিকাৰীয়ে প্ৰধানমন্ত্ৰী আৱাস যোজনাই হওক লাখপতি বাইদেৱে হওক বা উদ্যমিতা আঁচনিয়ে হওক ষাঠি লাখ হিতাধিকাৰীয়ে ভাৰ্চুৱেলী সেইদিনাখনৰ অনুষ্ঠানটি উপভোগ কৰিব আপোনালোকে জানি ভাল পাব যে এই পাঁচ লাখ পঁচপন্ন হাজাৰ হিতাধিকাৰীক তেওঁলোকে এটা নতুন ঘৰ পাব এটা আনন্দৰ দিন অসম চৰকাৰে এটা মিঠাই টোপোলাও বনাইছে সিদিনাখনেই আমি তেওঁলোকক ঘৰে ঘৰে এই মিঠাই টোপোলাটো প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ হৈ সকলোকে ঘৰে ঘৰে আমি বিতৰণ কৰিম আৰু সকলোৱে মিঠাইৰ আনন্দ আৰু নতুন ঘৰৰ আনন্দ দুয়োটাই একেলগে উপভোগ কৰিব পাৰিব মই অসমৰ ৰাইজক বিশেষকৈ যোৰহাট শিৱসাগৰ গোলাঘাট জিলাৰ ৰাইজক ডিব্ৰুগড় জিলা কলিয়াবৰ মহকুমা নগাঁও জিলাৰ ৰাইজক অনুৰোধ কৰিম যে যোনে যেনেকৈ পাৰে সেইদিনাখন আপোনালোকক মই অসম চৰকাৰৰ হৈ মেলেং মেতেলী পথাৰলৈ আমন্ত্ৰণ জনাইছোঁ আৰু বহু দূৰৰ পৰা ৰাইজ যাব নোৱাৰিব লাচিতৰ ষ্টেচু চোৱাৰ বাবে বহুত বেছি আকৰ্ষণ সিদিনাখন মই যাওঁতেই মানুহ একেবাৰে ভৰ্তি হৈ আছে পৰৱৰ্তী সময়ত সকলোকে যেতিয়াই সময় পায় লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি চাবৰ বাবে মই আমন্ত্ৰণ জনাম